তার নাম না জানো, কিন্তু আজি প্রায় দুমাহ ধরে তাই দেখা পাই থাকো। কেতিয়া তাই ভাল লগা হয়ে পড়িল নিজে নিজে। আজিও হা শুনাল তাইক কবলৈ। হাই, ইমানে যদি ভাল পোৱা প্ৰপোজ নকৰা কি? সদায় কনফিডেন্স লৈ আহোঁ জানো, কিন্তু নেজানো তাৰ চকুলৈ চালে মই নিজকে কিয় হেৰাওঁ। খুৰা, চিপছ দিবচোন তিনি পেকেট। এইটো 10 টকাটো লৈ লওক, 5 টকা অনলাইন কৰি দিওঁ। অনলাইন নহ'ব, কেছে দিব লাগিব। মোৰ তাততো নাই, মই সদায় ইয়াতে আহোঁৱে, আপোনাক কালি দিলে হ'বনে? বাকীতো মই দিব নোৱাৰিম, কিন্তু মই দি আছোঁ, এইটো লক্ষ্য ৰা। থেংক ইউ, ৱেলকাম। মই তোমাৰ 5 টকাটোৰ কাৰণে অহা নাছিল। ৰবক ৰবক, আপুনি অকণমান টাইম ৰৈ দিয়ক। এইটো লওক আৰু মোৰ প্লিজ বিচাৰক। জীৱনৰ প্ৰতি খোজে খোজে আছুতীয়াকৈ ৰাখিম তোমাকে, অ মোৰে সোণ তুমি বুকুৰা পোন, আমি দুয়ো মলিম সপোনৰ ভাজতে। তই তাক তেনেকে ক'ব নালাগিছিল, তেওঁ তোক হেল্পে কৰিছিল, তোৰ যে আৰু খংটো। হে বাদ দেও, যুগমীয়া কাহিনী আমাৰ প্ৰেমৰে। ঐ ক'ত যোৱা? তই তো জানই আৰু ক'ত যাম মই। সিদিনা ইমান বেগ একল ভাবি আছো যাবা। কি আৰু কৰিম ভাই, চাগে এয়াই এক পক্ষ প্ৰেম। দে নহ'লে, আজি তাইক চাবলৈ আহিছিলোঁ, কিন্তু আজি তাইৰ চকুলৈ চাবলৈ মোৰ এবাৰ অহা নহ'ল। কিন্তু নেজানো আজি তাই কিয় মোক বাৰে বাৰে চাই আছিলে। ঐ, আজি বাছ ষ্টেণ্ডত যোৱা নাই নেকি? নাই অ। তাইকচোন আজি বাছ ষ্টেণ্ডত দেখা পালোঁ, তাই ইফালে সিফালে চাই আছে, এনেকুৱা লাগিল যে তোকে বিচাৰি আছিল নেকি। ভাল লগাবোৰেই আটাইতকৈ বেছি দুখ দিয়ে। হ'ব গভীর হ।
চকুত মাথো তোমার বাবে মাথো তোমার বাবে মাথো তোমার বাবে সিদিনাখনৰ কাৰণে সৰি আরে নাই সাগে মরে ভুল আছিল আপোনাক ডিস্টার্ব দিয়েছিল যদি বেয়া পোৱা নাই আমি ফ্রেন্ড হব পাৰিম আজি বাস কমে আছে সাগে যদি বেয়া নোপোৱা আমি অলপ আগলৈ ফুৰি আহিব পাৰোঁ বলা ৰবা ৰবা মই আগত মঞ্জিতক ফোন কৰিলোঁ ঠিক আছে চাগে তোমাক চাবলে হাই হেল্লো আজি তাই হা নাই নেকি আহিয়ে পোৱা নাই ফোন কৰি আছো হৌ জনি আহিছে হাই অ হাই এখন লোৱা আমাৰ দাদাৰ বিয়া যাবা আৰু তুকটো দিছে বল বল দেৰি হৈছে আজি তো এটলিষ্ট নাম্বাৰটো দি যোৱা পিছত পাবা আৰু কিমান দিন লগাবা মনৰ কথা প্ৰকাশ কৰিবলৈ এদিন তুমি অচিনাকি আছিলা মোৰ বাবে আৰু সেই অচিনাকি বতাহজাকে তোমাৰ প্ৰেমত বিলীন কৰি পেলাল চাগে কিছুমান প্ৰেমৰ আৰম্ভণি এনেকৈয়ে হয় ভাল লগাবোৰে চাগে ভাল পাওঁ মাথো বুঝিবলৈ লাগে সময় এদিন তুমি মোৰ কাৰণে আছিল অচিনাকি আৰু আজি তুমি মোৰ হৃদয়ৰ আশে পাশে নমস্কাৰ গাইছ আশা কৰোঁ আপোনালোকে ভালে আছে আৰু আমাৰ ভিডিঅ'টো চালে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে কিবা যদি ভুল হৈছে তেতিয়া কমেণ্টত জনাই দিব বাই বাই দাদাৰ বিয়া ভালকৈ যাবা এখন লোৱা
হল মই ক্যামেরা ফালে চাই লৈছো তুমি মানে ইয়াতে মানে হাই মারি এটা গুছি যা আৰু কি হল যদি রেডি